নমস্কার, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী চমুকৈ NRCক লৈ ডাঙৰ খবৰ। NRCৰ ভিত্তিবৰ্ষ কি হ'ব, 1951 চন নে 1971 চন, এই সন্দৰ্ভত দেশৰ উচ্চতম ন্যায়ালয়ত শুনানি সম্পূৰ্ণ। NRCৰ ভিত্তিবৰ্ষক লৈ ডাঙৰ খবৰ, উচ্চতম ন্যায়ালয়ত সাংবিধানিক বিচাৰপীঠত হ'ল শুনানি। 14 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব চূড়ান্ত শুনানিৰ প্ৰক্ৰিয়া। NRCৰ ভিত্তিবৰ্ষ 71ৰ পৰিৱৰ্তে 51ৰ দাবীত উচ্চতম ন্যায়ালয়ত চলি আছে শুনানি। ভিত্তিবৰ্ষ সম্পৰ্কীয় সকলোসমূহ গোচৰ একত্ৰীকৰণ কৰাৰ নিৰ্দেশ দেশৰ উচ্চতম ন্যায়ালয়ৰ। উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কত গোচৰ একত্ৰীকৰণ কৰিবলৈ নিৰ্দেশ দিলে। NRCৰ ভিত্তিবৰ্ষ 51 কৰাৰ বাবে সন্মিলিত মহাসংঘই আবেদন কৰিছিল দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত। পৰৱৰ্তী খবৰ, অসমত বা ভাৰতত এজনো অবৈধ বাংলাদেশী নাই। বাংলাদেশ এতিয়া ধনী ৰাষ্ট্ৰ, জনমৰিয়াই ভাৰততকৈ বেছি, গতিকে ভাৰতলৈ বাংলাদেশী অহা কথাটো সঁচা নহয়। এই মন্তব্য বাংলাদেশ চৰকাৰৰ। বাংলাদেশ এতিয়া ভাৰততকৈ ধনী, বাংলাদেশৰ জনমৰিয়াই যথেষ্ট বেছি, চুবুৰীয়া ৰাষ্ট্ৰসমূহতকৈও বাংলাদেশৰ অৰ্থনীতি যথেষ্ট ভাল, গতিকে ধনী বাংলাদেশৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰলৈ প্ৰব্ৰজন ঘটাৰ প্ৰশ্নই নাহে। বাংলাদেশৰ তথ্য সম্প্ৰচাৰ মন্ত্ৰী ডক্টৰ হাছান মেহমুদে নাকচ কৰিছে বাংলাদেশী প্ৰব্ৰজনৰ কথা। বাংলাদেশী প্ৰব্ৰজন এক ৰাজনৈতিক শ্লোগান মাত্ৰ, ৰাজনৈতিক লাভালাভৰ বাবেই বাংলাদেশী প্ৰব্ৰজনৰ শ্লোগান দিয়া হয়। এই মন্তব্য প্ৰকাশ কৰা হৈছে বাংলাদেশ চৰকাৰৰ ফালৰ পৰা। বৰ্তমান বাংলাদেশৰ অৰ্থনীতি যথেষ্ট ভাল, GDPও বেছি, গতিকে কিহৰ প্ৰয়োজনত বাংলাদেশৰ পৰা অন্য ৰাষ্ট্ৰলৈ প্ৰব্ৰজন ঘটিব, এনেকুৱা কথা শুনিলে বাংলাদেশৰ প্ৰব্ৰজনৰ কথা ক'লে আমি বহুত বেয়া পাওঁ। বাংলাদেশ এতিয়া ভাৰততকৈ ধনী ৰাষ্ট্ৰ, বাংলাদেশৰ জনমৰিয়াই যথেষ্ট বেছি, চুবুৰীয়া ৰাষ্ট্ৰসমূহতকৈও বাংলাদেশৰ অৰ্থনীতি যথেষ্ট ভাল, গতিকে ধনী বাংলাদেশৰ পৰা চুবুৰীয়া ৰাষ্ট্ৰলৈ প্ৰব্ৰজন ঘটাৰ প্ৰশ্নই নাহে। বাংলাদেশৰ তথ্য সম্প্ৰচাৰ মন্ত্ৰী ডক্টৰ হাছান মেহমুদে নাকচ কৰিছে বাংলাদেশী প্ৰব্ৰজনৰ কথা, লগতে এইসমূহ মন্তব্য কৰিছে। বাংলাদেশী প্ৰব্ৰজন এক ৰাজনৈতিক শ্লোগান মাত্ৰ, ৰাজনৈতিক লাভালাভৰ বাবেই বাংলাদেশী প্ৰব্ৰজনৰ শ্লোগান দিয়া হয়। এই মন্তব্য প্ৰকাশ কৰা হৈছে বাংলাদেশ চৰকাৰৰ ফালৰ পৰা। পৰৱৰ্তী খবৰ, জিঅ'ৰ লাখ লাখ গ্ৰাহকলৈ ভাল খবৰ। অসমত মুকলি হ'ল জিঅ'ৰ 5G সেৱা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে জিঅ'ৰ 5G সেৱা। জিঅ'ৰ লাখ লাখ গ্ৰাহকলৈ ভাল খবৰ, অসমত মুকলি হ'ল জিঅ' ট্ৰু 5G সেৱা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে জিঅ' 5G সেৱা। অসম সচিবালয়ত মুকলি কৰিলে জিঅ' 5G সেৱা। কামাখ্যা ধামত দৰ্শনাৰ্থীয়ে লাভ কৰিব ফ্ৰী ৱাইফাই। 5G ৱাইফাই সেৱা লাভ কৰিব কামাখ্যাৰ দৰ্শনাৰ্থীয়ে। অসমৰ লগতে আন 7খন চহৰত আৰম্ভ হৈছে জিঅ'ৰ এই নতুন সেৱা। কৰ্ণাটক, মাংগালুৰু, কেৰালা, তেলেংগানা, মহাৰাষ্ট্ৰত উপলব্ধ হ'ব জিঅ' 5G সেৱা। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বৰভূমিত পুনৰ নতুন উগ্ৰপন্থী সংগঠন খোলাৰ পৰিকল্পনাৰ তথ্য লাভ অসম আৰক্ষীৰ। শান্তিৰ বাতাবৰণ ঘূৰি অহা বৰভূমিত পুনৰ নতুন সশস্ত্ৰ সংগঠন খোলাৰ পৰিকল্পনাৰ তথ্য লাভ কৰাৰ পিছতেই জোকাৰণিৰ সৃষ্টি হৈছে অসম আৰক্ষীৰ গৃহ বিভাগত। নতুন সশস্ত্ৰ সংগঠন খোলাৰ পৰিকল্পনাৰ ৰচাৰ সৈতে জড়িত থকাৰ অভিযোগত অস্ত্ৰসহ BPFৰ প্ৰাক্তন বিধায়ক আৰু 2জন বৰনেতাক গ্ৰেপ্তাৰ কৰাৰ পাছতেই সোমবাৰে কোকৰাঝাৰত উপস্থিত হয় অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান GP সিং। আইন শৃংখলাজনিত পৰিস্থিতিৰ বুজ ল'বলৈ সোমবাৰৰ পৰা কোকৰাঝাৰৰ
চৰাইখোলা স্থিত সপ্তম বেটেলিয়নৰ চাউনীত বাহৰ পাতি থকা আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিং মঙলবাৰে কোকৰাঝাৰ সদৰ থানাত উপস্থিত হৈ আৰক্ষী বিষয়াসকলৰ সৈতে জিলাখনৰ আইন শৃংখলাজনিত পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰে। আলোচনাৰ অন্তত জি পি সিঙে শেহতীয়া ঘটনা সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত কয় যে বিগত এমাহৰ পৰা আৰক্ষীৰ হাতত তথ্য আছিল নতুন সহস্ৰ সংগঠন খোলাৰ। সহস্ৰ সংগঠনটোৱে গণৰাজ্য দিৱসৰ দিনা আত্মপ্ৰকাশ কৰাৰ পৰিকল্পনা কৰিছিল। সেইমতে আৰক্ষীয়ে যোৱা 6 জানুৱাৰীত অভিযান চলাই প্ৰাক্তন বিধায়ক হিতেশ বসুমতাৰীক আটক কৰে। অভিযানত উদ্ধাৰ হয় অস্ত্ৰ শস্ত্ৰ। লগতে একে তথ্যৰ ভিত্তিতেই দাহাৰাও দেখৰেপ নাৰ্জাৰী আৰু বিক্ৰম দৈমাৰীক গ্ৰেপ্তাৰ কৰা হয়। নতুন সহস্ৰ সংগঠন খোলাৰ পৰিকল্পনাৰ সৈতে আন কেইবাজনো জড়িত থকাৰ তথ্য আছে অসম আৰক্ষীৰ হাতত। ইপিনে ইয়াৰ পূৰ্বেও NLFB নামৰ সহস্ৰ সংগঠন গঠন কৰা হৈছিল। তেতিয়া স্কৰ্পিঅ'ত ওলোৱা অস্ত্ৰখনি হিতেশ বসুমতাৰীয়ে যোগান ধৰিছিল বুলি সদৰী কৰি বিশেষ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কয় যে ইয়াৰ তদন্ত ন্যায় কৰিছিল। সকলো তথ্য প্ৰমাণ মজুত আছে, কিন্তু শান্তিৰ হকে গোচৰটো নিয়াৰ হাতৰ পৰা ঘূৰাই লোৱা হৈছিল। পুনৰ এনেধৰণৰ ঘটনা হোৱা বিষয়টো ভালদৰে চালি জাৰি চাবলৈ আৰু কাৰ্যব্যৱস্থা ল'বলৈ আৰক্ষী অধীক্ষকক নিৰ্দেশ দিয়া হৈছে। নতুন সহস্ৰ সংগঠন খোলাৰ পৰিকল্পনাৰ সৈতে বহু লোক জড়িত হৈ আছে, তেওঁলোকৰ বিৰুদ্ধে কাৰ্যব্যৱস্থা হাতত লোৱা হ'ব বুলি সদৰি কৰি বিশেষ সঞ্চালক প্ৰধান জি পি সিঙে কয় যে বৰভূমিক পুনৰ ৰক্তাক্ত হ'বলৈ দিয়া নহ'ব। ইপিনে কৰিমগঞ্জৰ ঘটনাক লৈ জি পি সিঙে কয় যে ঘটনাৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে আৰু আৰক্ষী অধীক্ষকক আইনগত যাৱতীয় ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়া হৈছে। পৰৱৰ্তী খবৰ, এতিয়াৰ পৰা অনলাইনতে কৰিব পাৰিব বিবাহ পঞ্জীয়নৰ বাবে আবেদন। সহজতে কৰিব পাৰিব বিবাহ পঞ্জীয়নৰ বাবে আবেদন। এই সন্দৰ্ভত মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ। অনলাইনত কেনেকৈ কৰিব পাৰিব বিবাহ পঞ্জীয়নৰ বাবে আবেদন চাওঁ আহক। এতিয়া সহজতে কৰিব পাৰিব বিবাহ পঞ্জীয়নৰ বাবে আবেদন। আবেদনৰ বাবে লগ ইন কৰক www.rtps.assam.gov.in-ত। আৰু এই সন্দৰ্ভত মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ। বিবাহ পঞ্জীয়নৰ বাবে আবেদন কৰিবলৈ কি নথিৰ প্ৰয়োজন হ'ব আপোনাৰ চাওঁ আহক। পৰিচয় প্ৰতিলিপি লাগিব দৰা কইনাৰ। ঠিকনাৰ প্ৰমাণ পত্ৰ যেনে ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড লাগিব দৰা কইনাৰ। দৰা কইনাৰ জন্মৰ প্ৰমাণ পত্ৰ বা HSLC এডমিট কাৰ্ড প্ৰয়োজন হ'ব এই প্ৰক্ৰিয়াত। ইতিমধ্যে সম্পন্ন হৈ যোৱা বিবাহৰ ক্ষেত্ৰত দৌৰে স্বাক্ষৰ আপলোড কৰিব লাগিব। যিকোনো প্ৰশ্ন বা অভিযোগৰ বাবে আপোনালোকে যোগাযোগ কৰক 1800-345-3574 নম্বৰত। পৰৱৰ্তী খবৰ, এইবাৰো মাঘ বিহুত মাছ ধৰিব নোৱাৰিব কাজিৰঙাত। কাজিৰঙাত জাৰি কৰা হৈছে 144 ধাৰা। প্ৰতি বছৰৰ দৰে এইবাৰো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া ৰাইজে মাছ ধৰিব নোৱাৰিব। ৰাষ্ট্ৰীয় উদ্যানখনৰ কাষৰীয়া অৰ্থাৎ মাছ ধৰা এলেকাত প্ৰশাসনে 144 ধাৰা জাৰি কৰি কেইবাটাও বাধ্যবাধকতা জাৰি কৰিছে। উল্লেখযোগ্য যে ৰাজ্যখনৰ প্ৰয়াত মুখ্যমন্ত্ৰী শৰৎ সিংহৰ দিনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া লোকে মাঘ বিহুৰ উৰুকাৰ দিনা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰধানকৈ সীমান্ত এলেকাত থকা কিছু বিলত মাছ ধৰাৰ অনুমতি প্ৰদান কৰিছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া ৰাইজৰ কাৰণে ই এক প্ৰথা হিচাপে পৰিণত হৈ পৰিছিল, কিন্তু এইবাৰ এই অঘোষিত প্ৰথা বা পৰম্পৰাৰ পৰা ৰাইজ বঞ্চিত হ'ব লাগিব। কাৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ এক পত্ৰৰ ওপৰত ভিত্তি কৰি কলিয়াবৰ মহকুমা প্ৰশাসনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সীমান্ত এলেকাত থকা বিলৰ কাষৰীয়া এলেকাত 144 ধাৰা জাৰি কৰি ৰাইজৰ সমাগম নিষিদ্ধ কৰিছে। উল্লেখযোগ্য যে বিগত বৰ্ষত বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ অধীনত থকা বিলত মাঘ বিহুৰ আগদিনা মাছ ধৰিবলৈ কেইবা সহস্ৰাধিক লোক সমবেত হৈছিল। স্থানীয় ৰাইজৰ উপৰিও ৰাজ্যখনৰ বিভিন্ন ঠাইৰ পৰা গাড়ী মটৰ লৈ বহু সংখ্যক লোকে নাও, জাল, মাছ ধৰা বিভিন্ন সামগ্ৰী লৈ উক্ত স্থানত উপস্থিত হোৱাৰ পিছত বন বিভাগৰ লোকে বাধা প্ৰদান কৰিছিল, যাৰ ফলত বন বিভাগৰ লোক আৰু মাছ ধৰিবলৈ অহা লোকৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল। গুলি ফটোৱাৰ লগতে লাঠিচাৰ্জ কৰিবলগীয়া পৰিস্থিতিৰো সৃষ্টি হৈছিল। এনে পৰিস্থিতি যাতে এইবাৰো নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আগন্তুক মাঘ বিহুৰ পূৰ্বে অৰ্থাৎ
12, 13 আৰু 14 জানুৱাৰীত ৰাষ্ট্ৰীয় উদ্যানৰ উক্ত এলেকাত ৰাইজৰ সমাগম নিষিদ্ধ কৰিবলৈ কলিয়াবৰ মহকুমা প্ৰশাসনলৈ এখন পত্ৰ লিখিছিল। এই পত্ৰৰ ওপৰত ভিত্তি কৰি কলিয়াবৰ মহকুমা প্ৰশাসনে উক্ত কেইদিন ৰাষ্ট্ৰীয় উদ্যানৰ সীমান্ত এলেকাত অৰ্থাৎ পৰম্পৰাগতভাৱে মাছ ধৰি থকা বিলৰ কাষৰীয়া অঞ্চলত 144 ধাৰা জাৰি কৰাৰ লগতে 5জনতকৈ অধিক লোকৰ সমাগম নিষিদ্ধ কৰিছে। ইয়াৰ উপৰি উক্ত এলেকাত অনুমতি অবিহনে সমবেত হোৱা মাছ ধৰা সামগ্ৰী লৈ খাল বিলত মাছ ধৰা নিষিদ্ধ কৰাৰ লগতে কোনো ধৰণৰ আগ্নেয়াস্ত্ৰ যেনে ধেনুকাৰ আদি অস্ত্ৰ অনাতো নিষেধাজ্ঞা জাৰি কৰিছে। এই নিৰ্দেশনা ভংগ কৰা লোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও জাননীত উল্লেখ কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে। অন্যহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অৰ্থাৎ কহৰা বনাঞ্চলৰ অধীনত কালমুখ বিলত বোকাখাত মহকুমা প্ৰশাসনে 144 ধাৰা জাৰি কৰি মাঘ বিহুত মাছ ধৰা নিষিদ্ধ কৰিছে। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সুৰক্ষাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া ৰাজ্যৰ বন বিভাগৰ লোকক সহযোগ কৰি আহিছে। উদ্যানৰ কাষৰীয়া ৰাজ্যৰ সহযোগ অবিহনে বিশ্ব ঐতিহ্য ক্ষেত্ৰখন সফলতাৰে সুৰক্ষিত কৰাটো অসম্ভৱ। গতিকে ৰাইজ আৰু বন বিভাগৰ সৈতে সম্পৰ্ক সুদৃঢ় কৰি ৰখা, বন আৰু বন্যপ্ৰাণী সুৰক্ষা কৰাত অধিক উৎসাহেৰে আগবাঢ়ি অহা আদি উদ্দেশ্যৰেই প্ৰয়াত মুখ্যমন্ত্ৰী শৰৎ সিংহই মাঘ বিহুৰ উৰুকাত ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া ৰাইজক এই সুবিধা প্ৰদান কৰাৰ অনুমতি দিছিল যদিও বৰ্তমান এই উদ্দেশ্য বিফল হোৱাৰ দিশে গতি কৰিছে। কাজিৰঙাৰ এই পৰম্পৰাৰ নামত এতিয়া বেপাৰ আৰম্ভ হৈছে। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে বৃহৎ জালেৰে মাছ ধৰাৰ ফলত স্থানীয় ৰাইজ প্ৰকৃত উদ্দেশ্যৰ পৰা বঞ্চিত হ'ব লগা পৰিস্থিতিৰ সৃষ্টি হৈ পৰিছে। ইফালে বন্যপ্ৰাণী প্ৰতিৰোধ আইন ভংগ কৰি এছাম লোকে পৰম্পৰাৰ নামত ৰাষ্ট্ৰীয় উদ্যানৰ নিষিদ্ধ এলেকাত প্ৰৱেশ কৰে। বন বিভাগৰ লোকৰ নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱাৰ বাবে উদ্যান কৰ্তৃপক্ষই বাধ্য হৈ প্ৰশাসনৰ সহযোগ ল'ব লগা হৈছে বুলি বন বিষয়াই জানিবলৈ দিয়ে। পৰৱৰ্তী খবৰ। অস্কাৰৰ যোগ্য তালিকাত অন্তৰ্ভুক্ত হ'ল বহু বিতৰ্কিত ছবি দ্য কাশ্মীৰ ফাইলছ। 2023 চনৰ অস্কাৰ বঁটাৰ বাবে এতিয়ালৈকে মনোনীত নহ'লেও দ্য কাশ্মীৰ ফাইলছ ছবিখন মনোনয়নৰ যোগ্য তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। ছবিখনৰ পৰিচালক বিবেক অগ্নিহোত্ৰীয়ে এই কথা নিজে অৱগত কৰে। উল্লেখযোগ্য যে 1990 চনত কাশ্মীৰী পণ্ডিতসকলৰ পলায়নৰ ওপৰত ভিত্তি কৰি ৰচনা কৰা হৈছে কাশ্মীৰ ফাইলছ। কাশ্মীৰ ফাইলছৰ উপৰিও 2013ৰ বাবে কান্তৰা, আৰ আৰ, গংগুবাই কঠিয়াৱাৰী আৰু চেলো চকো নিৰ্বাচিত কৰা হৈছে। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে কয় যে এই ভাৰতীয় ছবিসমূহ অস্কাৰৰ বাবে নিৰ্বাচিত হোৱাটো গৌৰৱৰ বিষয়। ইফালে অভিনেতা অনুপম খেৰে দ্য কাশ্মীৰ ফাইলছক অস্কাৰৰ বাবে নিৰ্বাচিত হোৱাত সুখ প্ৰকাশ কৰে। তেওঁ কয় যে সমালোচনা কৰা লোকসকলৰ বাবে এয়া উচিত প্ৰত্যুত্তৰ। বিবেক অগ্নিহোত্ৰীয়ে টুইট কৰি কয় যে বিগ এনাউন্সমেণ্ট, দ্য একাডেমীৰ প্ৰথম তালিকাত দ্য কাশ্মীৰ ফাইলছৰ অস্কাৰ 2023ৰ বাবে শ্বৰ্টলিষ্ট কৰা হৈছে। ভাৰতৰ 5খন ছবিৰ ভিতৰত ই অন্যতম। সকলোকে আন্তৰিক শুভেচ্ছা জনালোঁ। ভাৰতীয় চিনেমাৰ বাবে ই এটা ডাঙৰ বছৰ। দ্য কাশ্মীৰ ফাইলছৰ অভিনেতা অনুপম খেৰক শ্ৰেষ্ঠ অভিনেতাৰ বঁটাৰ বাবে শ্বৰ্টলিষ্ট কৰা হৈছে। উল্লেখযোগ্য যে ভাৰতত যোৱা বৰ্ষৰ 11 মাৰ্চত ছবিখন মুক্তি দিয়া হৈছিল। মুক্তিৰ পিছতে ছবিখনক লৈ সামাজিক মাধ্যমত তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিল। মুছলমান লোকসকলৰ বিৰুদ্ধে এই ছবিখন নিৰ্মাণ কৰা হৈছে বুলি বিভিন্নজনে সমালোচনা কৰিছিল যদিও ছবিখনে বক্স অফিচত যথেষ্ট সফলতা অৰ্জন কৰিছিল।